19 সংখ্যক এশিয়ান গেমছত পদক নিশ্চিত হল অসম কন্যা উমা ছেত্ৰীৰ সেমিফাইনেলত বাংলাদেশক হৰুৱাই খিতাপৰ দিশে মহিলা ক্ৰিকেট দল ভাৰতীয় দলৰ অন্যতম সদস্য অসম জীয়ৰী উমা ছেত্ৰী এই পৰ্যন্ত তিনিটা ৰূপ আৰু দুটা ব্ৰঞ্জ সহ পাঁচটা পদক জয় ভাৰতৰ 30টা পদকেৰে তালিকাৰ শীৰ্ষত আয়োজক দেশ চীন সাঁতোৰত মহিলাৰ 4x100 ফ্ৰীষ্টাইল ৰিলেৰ ফাইনেলত থমকিল ভাৰত দলটোৰ অন্যতম সদস্য আছিল অসম কন্যা শিৱাংগী শৰ্মা আৰু এই মুহূৰ্তত আমি যিখন তালিকা প্ৰকাশ পাইছে অৰ্থাৎ পদকৰ সেই পদকৰ তালিকা আমি জনাবলৈ চেষ্টা কৰিছোঁ দেশ হিচাপত গোল্ড সিলভাৰ ব্ৰঞ্জ কোনে কেনেধৰণে লাভ কৰিছে আমি জনাব বিচাৰিছোঁ চাইনাই গোল্ড লাভ কৰিছে 20টা আৰু সমান্তৰালভাৱে চিলভাৰৰ তালিকাত যদি আমি চাওঁ তেতিয়াহ'লে 7টা ব্ৰঞ্জৰ 3টা সৰ্বমুঠ 30টা পদক লাভ কৰিছে চাইনাই ঠিক তেনেধৰণে ছাউথ কোৰিয়াই লাভ কৰিছে 5টা গোল্ড 4টা চিলভাৰ আৰু 5টা ব্ৰঞ্জৰ অৰ্থাৎ 14টা পদক লাভ কৰিছে ঠিক তেনেধৰণে জাপানে 2টা গোল্ড লাভ কৰিবলৈ সক্ষম হৈছে 7টা চিলভাৰ আৰু 5টা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে সৰ্বমুঠ 14টা ঠিক তেনেধৰণে হংকঙে লাভ কৰিছে 2টাকৈ সোণৰ পদক আৰু চিলভাৰে লাভ কৰিবলৈ সক্ষম হৈছে এতিয়ালৈকে কোনো ধৰণৰ চিলভাৰ পদক লাভ কৰিবলৈ সক্ষম হোৱা নাই ব্ৰঞ্জৰ পদক লাভ কৰিছে 5টা আৰু সৰ্বমুঠ 7টা